ওকে বন্ধু অকল ওয়েলকাম টু মাই চ্যানেল টিকে আসামিজ। বন্ধু অকল বিভিন্ন যেহেতু ভিডিও বনাই থাকো, এইটো হৈছে একেবাৰে ইম্পৰ্টেণ্ট ভিডিও শিক্ষাৰ লগত ৰিলেটেড। যিহেতু মিশন 1,00,000 চাকৰি নিযুক্তি অসম চৰকাৰৰ এক বৃহৎ প্ৰতিশ্ৰুতি আৰু এই প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা ছাৰে দিনে ৰাতিয়ে প্ৰায় 24 ঘণ্টাই কাম কৰি আছে অসম চৰকাৰে। আৰু যিহেতু কমন এক্সাম বুলি ক'লে এটাই এক্সাম, বিভিন্ন তাত ডিপাৰ্টমেণ্ট থাকিব, বিভিন্ন পদ থাকিব, যিহেতু এটা ডিপাৰ্টমেণ্টত পদবোৰ কেটেগৰি ৱাইজ কৰাই থাকে, গতিকে সেই অনুসৰিয়ে পৰীক্ষা পাতিব। ধৰি লওক আপোনালোকৰ এতিয়া যিহেতু এটা ডিক্লেয়াৰ কৰিছে যে কি ডিপাৰ্টমেণ্টত কিমান পদ আছে, কিমান সংখ্যক পদ আছে, এতিয়া আহিবলগীয়া বিভিন্ন পৰীক্ষা বাকী আছে, ইণ্টাৰভিউ বাকী আছে। ধৰি লওক ইৰিগেশ্যন ডিপাৰ্টমেণ্ট জলসিঞ্চন বিভাগত আছে, পৰিবহণ বিভাগত আছে, ট্ৰেন্সপৰ্ট ডিপাৰ্টমেণ্ট, যেনে ছইল কনজাৰ্ভেশ্যনত পদ ওলাইছিল কেইদিনমান আগত, তাৰে পিছতে হস্ততাঁত বস্ত্ৰশিল্প তাত ওলাইছিল, এনেকুৱাকৈ মানে বহুকেইটা ডিপাৰ্টমেণ্টতে পদ ওলাইছিল। আৰু ইয়াৰ লগতে বৰ্তমান কেইদিনমান আগত মানে বিভিন্ন বিভাগত খালী পদসমূহৰ এক তাৰমানে এটা ডিক্লেয়াৰ কৰিছিল, যে যেনে প্ৰশাসনিক বিভাগ হওক বা কৰ্মচাৰী বিভাগ, নিৰ্বাচন বিভাগ, লগতে চাহ জনজাতি, সমাজ কল্যাণ, উদ্যোগ আৰু বাণিজ্য, বিজ্ঞান আৰু প্ৰযুক্তি, লগতে সমবায়, লগতে শক্তি বিভাগ, জলসম্পদ বিভাগ, পৰিবহণ, সাংস্কৃতিক পৰিক্ৰমা, লগতে আছিল প্ৰাথমিক শিক্ষা, উচ্চ শিক্ষা, মানে এইটো বাৰু টেটৰ হয়, এইটো এক্সট্ৰাকৈ ধৰি ল'ব পাৰে, কাৰণ শিক্ষক নিযুক্তিটো অলপমান বেলেগ এক্সট্ৰাকৈ হ'ব যিহেতু। তাৰ পিছতে সাধাৰণ প্ৰশাসন, ভৈয়াম জনজাতি, ক্ৰীড়া আৰু যুৱক কল্যাণ, ইয়াৰ লগতে আছিল হস্ততাঁত বস্ত্ৰশিল্প, মই অলপ আগতে কৈছিলোঁ, তাত কিছুমান আকৌ পদ এড কৰা হৈছে, লগতে গৃহ বিভাগ, লগতে লোক নিৰ্মাণ, আবকাৰী বিভাগত, এনেকুৱাকৈ তাৰমানে যিহেতু নতুনকৈ হ'ব লগা এই পদ মানে এই ডিপাৰ্টমেণ্টসমূহৰ পদসমূহ এনেকুৱা ধৰণৰ আছিল। আৰু মানে ইয়াতকৈ বেছি পদৰ সংখ্যা বেছিও হ'ব পাৰে, কিন্তু এইখিনি যিহেতু খবৰ পোৱা মতে এইখিনিৰ ডিক্লেয়াৰেশ্যন কৰিছে, কিন্তু ইয়াতকৈ বেছিও হ'ব পাৰে, এইটো অথেণ্টিক ইমান নহয়, কিন্তু ইয়াতকৈ বেছি হ'ব পাৰে, পদৰ সংখ্যা কম নহয় কিন্তু। গতিকে যি নহওক, এই যিমানবোৰ ডিপাৰ্টমেণ্ট আছে এই গোটেইকেইটা ডিপাৰ্টমেণ্টত পৰীক্ষা, ইয়াত গ্ৰেড 4 হওক বা গ্ৰেড 3 হওক, এই পদসমূহ থাকে, বিভিন্ন পদ থাকে। ধৰি লওক গ্ৰেড 4 পদৰ কাৰণে এক্সট্ৰাকৈ এটা এক্সাম, মানে গ্ৰেড 4 পদৰ কাৰণে যিহেতু প্ৰায় 8 পাছ বা মেট্ৰিক পাছ কৰিলেই হয়, গতিকে তাৰে ভিত্তিত তাৰমানে পৰীক্ষাটো পাতিব, যাতে ডিষ্ট্ৰিবিউট কৰি দিব পাৰে অসমৰ যিমানবোৰ ডিপাৰ্টমেণ্ট আছে, যিমানবিলাক পদ আছে। ঠিক তেনেদৰে গ্ৰেড 3 পদবোৰৰো ক্ষেত্ৰত তেনেকুৱাকৈ কমন এক্সাম এটা হ'ব পাৰে, হ'ব। আৰু লগতে কাৰণ যিহেতু 39টা ডিপাৰ্টমেণ্টত খালী পদৰ সংখ্যা ওলাব, আৰু এই 39টা ডিপাৰ্টমেণ্টে প্ৰতিটো ডিপাৰ্টমেণ্টে যদি এটা এটাকৈ পৰীক্ষা পাতে, যিহেতু চৰকাৰে প্ৰতিশ্ৰুতি দিছে যে 1 বছৰৰ ভিতৰত 1,00,000 নিযুক্তি দিব, গতিকে 1,00,000 নিযুক্তি সম্ভৱ হৈ নপৰিব যদি এক্সট্ৰাকৈ এক্সাম পাতে। গতিকে কমন এক্সাম হ'ব, সেই এক্সামটো যিসকলে পাছ কৰিব তেওঁলোকক ভগাই দিয়া হ'ব বিভিন্ন ডিপাৰ্টমেণ্টত, বিভিন্ন পদসমূহত। গতিকে এতিয়াৰ পৰাই প্ৰিপাৰেশ্যন আৰম্ভ কৰক, যাতে এই কমন এক্সামটো ভালদৰে দিব পাৰে সকলোৱে। গতিকে শেষত এইটোৱে ক'ম, যিহেতু এটা চাকৰিৰ কাৰণে কিমান বিতৰ্ক লাগে সকলোৱে জানেই, চ' কমন এক্সাম হ'বলৈ গৈ আছে, এই কমন এক্সাম যাতে সকলোৱে ক্লিয়াৰ কৰিব পাৰে, 1,00,000 নিযুক্তি দিব, যিহেতু 1,00,000ৰ ভিতৰত যাতে আপুনি বা মই সোমাই থাকিব পাৰোঁ, গতিকে তাৰ কাৰণে সকলোৱে চেষ্টা কৰিব লাগিব, যিহেতু আমি সকলো বৰ্তমান নিবনুৱা হৈ আছোঁ। চ' আজিলৈ ইমানেই ভিডিঅ'টো, ধন্যবাদ, সকলোকে শ্বেয়াৰ কৰি দিব, লগতে লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো, ধন্যবাদ সকলোকে।